Hi friends, kihobar hokolure. Aha kori shor kolle bhalle ase. Aro mor oina TV dele apun hokko hokoluke swagatam janaiso. Aro aji ahisu ma hotor ghorole. Aji dada aro bua hibo. Ma hote bhat khabole matise. Ei karone etia bhator jugar kori aso. Moyo ahilo ma okole kosto hoy. Ei karone olo sahay kori dibaru. Ya nomon bohut dusto kori ase. Nomon bohut dusto kori ase. Aro yeah, what was the girl? Yes, sir. The dinner kikuru, kinokuru, the kabolo, sister Korean, psychically, you get to the college. Yeah, must fly Korea city. What was the girl? Korea, sir. The last item, Morabole. And the cycle, you get to kikuru, kinokuru, the kabolo, sister Korean, the cycle. Yeah, I'm so dear, sir. It's a name, Dali Bohadisu. Yeah, my car is the girl Korimaru. Yeah, my car. এয়া দালি পাই হবলে হৈছে আৰু আৰু এপিনে মাংস পকৰি বনাম তাৰ বাবে মাংসখিনি ধুনীয়াকৈ হানি ৰেডি কৰি থৈছো মছলাৰ হৈতে আৰু এয়া মাংস প্ৰায় হবলে হৈছে আৰু এয়া মাংসৰ পকৰি বনাই আছো এয়া পকৰি আমাৰ ৰেডি হৈ গৈছে এতিয়া ভাত বাঢ়ি দিছো মাংস আছে ইলাহি হৈতে মাছৰ জোল ডালি পকৰি অমলেট আৰু মাছৰ মুড়ি ঘণ্ট এনে কৈ আৰু দাদা বৌ আৰু দেউতা ভাত খাবলৈ লৈছে আৰু এ আমাৰ দাদা আৰু এ আমাৰ বৌ হাই ফ্ৰেণ্ডছ আৰু এতিয়া দাদা আৰু বৌ গ'ল আৰু ঘৰলৈ আৰু বেছিকৈ ভিডিঅ' নকৰিলোঁ অলপ সিহঁতে আৰু বেয়া পাব পাৰে সেইকাৰণে আৰু এতিয়া ছট পূজা যাম বুলি ভাবিছোঁ এওঁ মই নমন তেন্তে গৈ থাকোঁ তাত আপোনালোকক অলপকৈ দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকিব ভিডিঅ'টো নমন আজি দেউতাকে যাবগে ডিউটিলে সেইকাৰণে সি একদম দেউতাকৰ পিছ নেৰাই হৈছে সিও যাব লগতে দেউতা যাব আজি নমন দেউতা যাব আহিব না আৰু আহিব আৰু আহিবতো একদম কান্দি বাতি অৱস্থা নাই তাৰ সিও যায় দেউতাকৰ লগত আজি যাবগৈ তেওঁ ডিউটিলৈ সেইকাৰণে সি একদম নেৰাই হৈছে দেউতাকৰ পিছ নেৰাই হৈছে একদম কান্দি আছে আৰু সিও যাবগৈ দেউতাকৰ লগতে আৰু তেন্তে মনটোও বেয়া লাগি আছে যাব সেইকাৰণে
সকলোতো জানেই যোৱা দিনাখন বহুত বেয়া লাগে, বিশেষকৈ নমনৰ কাৰণে বেয়া লাগে। সি বহুত কান্দে আৰু বহুত মিছ কৰে। তেওঁ হৈছে আৰু যাব দে। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। বাই বাই।